বশিষ্ঠ প্ৰেছ ক্লাবৰ নৱম বৰ্ষপূৰ্তি তথা সম্বৰ্ধনা অনুষ্ঠান। দেওবাৰে গুৱাহাটী মহানগৰীৰ বশিষ্ঠ প্ৰেছ ক্লাবৰ নৱম সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয়। বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগত সংগতি ৰাখি আয়োজন কৰা এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে কেইবাটাও সংবাদ প্ৰতিষ্ঠানৰ বিশিষ্ট তথা জ্যেষ্ঠ সাংবাদিক সংবাদকৰ্মীসকল। 2014 চনত জন্মগ্ৰহণ কৰা বশিষ্ঠ প্ৰেছ ক্লাবে এইবাৰৰ বৰ্ষপূৰ্তি অনুষ্ঠানত সমাজৰ বিভিন্ন ক্ষেত্ৰৰে জড়িত প্ৰায় 50ৰো অধিক লোকক সম্বৰ্ধনা জনায়। বেলতলাৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ চৰকাৰী প্ৰেক্ষাগৃহত অনুষ্ঠিত এই সভাত আৰম্ভণিতে প্ৰয়াত সাংবাদিক পৰাগ দাসক স্মৰণ কৰি ফটোত মাল্যাৰ্পণৰ লগতে কৰা হয় বন্তি প্ৰজ্বলন। এই অনুষ্ঠানৰ সভাত সভাপতিত্ব কৰে বশিষ্ঠ প্ৰেছ ক্লাবৰ সভাপতি পংকজ ডেকাই। সভাত মুখ্য বক্তা হিচাপে উপস্থিত থাকে বিশিষ্ট লেখক তথা প্ৰবন্ধকাৰ ময়ূৰ বৰা। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে গুৱাহাটী প্ৰেছ ক্লাবৰ সভাপতি সুস্মিতা গোস্বামী, বিশিষ্ট উদ্যোগপতি ডক্টৰ প্ৰশান্ত বুঢ়াগোহাঁইকে ধৰি বহু বিশিষ্ট ব্যক্তি। সভাত ক্লাবৰ সদস্যসকলৰ উপস্থিতিত বশিষ্ঠ প্ৰেছ ক্লাবৰ ইতিবৃত্ত আৰু আগন্তুক দিনত বৃহত্তৰ অঞ্চলটোৰ হৈ কৰণীয় শীৰ্ষক বিষয়টিক লৈও অনুষ্ঠানত হয় পৰ্যালোচনা। বশিষ্ঠ প্ৰেছ ক্লাবৰ 9টা বছৰ সম্পূৰ্ণ হ'ল আৰু 10 বছৰ ধৰি ভৰি দিলে। তেনে এটা অনুষ্ঠানত এটা আনন্দৰ মুহূৰ্ত, আনন্দৰ লগতে মই ভাবোঁ কিছু আত্মসমালোচনা আৰু সমাজখনকো বিশ্লেষণ কৰাৰ এটা মুহূৰ্ত বুলি ভাবোঁ, যিহেতু এইটো সাংবাদিকসকলৰ এটা অনুষ্ঠান আৰু সংবাদ মাধ্যম যে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ এই কথাটো দুনাই দোহৰাৰ হয়তো প্ৰয়োজন নাই। আজি সকলো সচেতন মানুহৰে কথাটো জ্ঞাত, কিন্তু ইমানখিনি জ্ঞাত হোৱাৰ পিছতো সংবাদ মাধ্যমৰ ওপৰত কেতিয়াবা প্ৰশ্ন উঠে। সংবাদ মাধ্যমৰ মূল দায়িত্ব হ'ল যিসকল সমাজৰ মুধা পোতা ৰাজনীতিক বা লেখক বিশ্লেষক আছে তেওঁলোকৰ কথাৰ ওপৰত প্ৰশ্ন সোধোৱা, আৰু আমাৰ যিসকলৰ আমাৰ কণ্ঠ অকণমান দুৰ্বল, আমাৰ সাধাৰণ ৰাইজ, প্ৰান্তীয় অঞ্চলত বসবাস কৰা লাঞ্ছিত বঞ্চিত ৰাইজ, তেওঁলোকৰ হৈ আচলতে সকলোৰে আগত খুব ৰুচিশীলভাৱে, যুক্তিসংগতভাৱে আৰু প্ৰয়োজন হ'লে কঠোৰভাৱে প্ৰশ্ন উঠোৱাটোৱে হ'ল সংবাদ মাধ্যমৰ দায়িত্ব। মই ভাবোঁ ভাৰতৰ বিভিন্ন ঠাইত দেখাৰ দৰে অসমৰ সংবাদ মাধ্যমত সিমান এটা নিৰুৎসাহজনক পৰিৱেশ মই এতিয়াও দেখা নাই। একাংশৰ মাজত হয়তো হৈছে, অসমৰ একাংশ সংবাদ মাধ্যমে এতিয়াও চৰকাৰ বা অন্যান্য যিটো শক্তিশালী পক্ষ বুলি কোৱা হয় তেওঁলোকক প্ৰশ্ন সুধিছে। প্ৰশ্ন হয়তো আৰু অধিক শক্তিশালী হ'ব লাগিছিল, কিন্তু প্ৰশ্ন সোধাৰ যিটো গতি বা প্ৰক্ৰিয়া সেইটো একেবাৰে কিন্তু ব্যাহত হৈ যোৱা নাই। এইটো এটা আশাৰ বতৰা। লগতে কিন্তু সাংবাদিকসকলক মই ভাবোঁ, একাংশ সাংবাদিক, তেওঁলোকে কিছু আত্মসমালোচনাও কৰিব লাগে, কাৰণ তেওঁলোক কেতিয়াবা কেতিয়াবা সমালোচিত হয়, কেতিয়াবা অদৰকাৰতে সমালোচিত হয়, কেতিয়াবা যুক্তিসংগত কাৰণত সমালোচিত হয়। গতিকে সাংবাদিকসকলেও তেওঁলোকৰ আত্মসমালোচনাৰ বাবে তেওঁলোকৰ মন মনন অকণমান মুকলি কৰি ৰখা উচিত। মই কোৱা নাই যে তেওঁলোকে নাৰাখে, কিন্তু যিটো তেওঁলোকৰ মন মনৰ মুকলিৰ যিটো আজি হয়তো সেই যিটো পৰিমাণ তাক হয়তো অনাগত সময়ত মাত্ৰা আমি বৃদ্ধি কৰিব লাগিব। আৰু কথা হৈছে, এইখিনি কথা মই এইকাৰণে কৈছোঁ যে একাংশ অসমীয়া মানুহে, আপোনাক কবে বা অসমৰ বহুতো সচেতন নাগৰিকে হয়তো লক্ষ্য কৰিছে যে কোভিডৰ পিছত বিশেষকৈ তেওঁলোকে নিজৰ দায়িত্ব, সেই সজাগ সচেতন মধ্যবিত্তীয় অসমীয়া মানুহে নিজে কিন্তু একাংশ মানুহে মানে হেৰুৱাই পেলালে বা ত্যাগ কৰিলে, কৰি তেওঁলোক অনুশোচনাও নাই। তেওঁলোকে কি কৰিলে, আগতে বাতৰি কাকতখন লৈছিল, এতিয়া কোভিডৰ অন্যান্য নীতি নিয়ম নেমানিলেও তেওঁলোকে বাতৰি কাকতখনত কোভিড আহিব বুলি ভাবি আজি 3 বছৰৰ আগতে বাতৰি কাকত লোৱা বাদ দিল, মোবাইলত ব্যস্ত হৈ পৰিল। মই মোবাইল বেয়া বুলি কোৱা নাই, কিন্তু বাতৰি কাকত বাদ দিয়াৰ পিছত তেওঁলোকৰ কিন্তু সাংবাদিকতাৰ প্ৰতি থকা প্ৰশ্ন কমা নাই। প্ৰশ্ন কৰাটো মই ভাল পাইছোঁ, কিন্তু নিজৰোতো এটা দায়িত্ব আছে। এই সংবাদ মাধ্যমক কেৱলতো আপুনি চৰকাৰৰ বিজ্ঞাপনমুখী হৈ যেতিয়া এটা সংবাদ মাধ্যম চলাব, তেতিয়া আপুনি চৰকাৰক খুব ধৰণৰ শক্তিশালী প্ৰশ্ন কৰিব নোৱাৰিব, কাৰণ মালিক পক্ষৰ পৰা আপোনালোকৰ ওচৰলৈ আহিব যে ইয়াতকৈ বেছি আৰু কৰিব নালাগে। মই সেইকাৰণে ভাবোঁ, যিহেতু আমি সকলোৱে খুব কথাবোৰ বাস্তৱমুখী ধৰণেৰে বিশ্লেষণ কৰিব লাগে, এই কথাবোৰ আমি আইডিয়েলি ইউটোপিয়ান এখন সমাজত থকাৰ দৰে ক'লে নহ'ব। যেতিয়ালৈকে চৰকাৰৰ বিজ্ঞাপনৰ ওপৰত বাতৰি কাকত নিৰ্ভৰশীল হ'ব, তেতিয়ালৈকে কিছু পৰিমাণে সাংবাদিকতাৰ বাধ্যবাধকতা থাকিব, আৰু তাৰ বিপৰীতে আমি এনে এখন প্ৰতিচ্ছবিৰ কথা কল্পনা কৰিব পাৰোঁ, আশা কৰিব পাৰোঁ, য'ত অসমৰ মানুহে সাংবাদিককো প্ৰশ্ন কৰিব, বাতৰি কাকতো পঢ়িব। আজি আমাৰ 3,50,00,000 মানুহৰ ভিতৰৰ 20% বা 10% মানুহেও যদি অসমৰ বাতৰি কাকতকেইখনক আদৰি লয় আৰু আদৰি লৈ বেয়াখিনি সমালোচনা কৰে, তাতো আমাৰ আপত্তি নাই, তেতিয়াও কিন্তু মই ভাবোঁ চৰকাৰৰ প্ৰতি ইমান বিজ্ঞাপনমুখী হৈ তেওঁলোক নিৰ্ভৰশীল হ'ব নালাগিব। আজি তেনে এটা পৰিৱেশ নাই বাবেই আজি সংবাদ মাধ্যমৰ ওচৰত বহুখিনি প্ৰত্যাহ্বান আহিছে। লগতে আৰু এটা কথা, আজিৰ কেতবোৰ সাংবাদিকে নিজকে পঢ়া শুনা কৰি যিধৰণে বিশ্লেষণ কৰিবলৈ বা প্ৰশ্ন সোধাবৰ বাবে নিজক যেনেকৈ পৰিপক্ক কৰি তুলিব লাগিছিল, সেইটো কিন্তু কৰাৰ পৰা এচাম সাংবাদিক বিৰত থকা যেন মোৰ ভাৱ হয়। মই তেওঁলোকৰ প্ৰতি আহ্বান জনাম, অনুৰোধ জনাম যে
তেওঁলোকে যিমানেই পঢ়া শুনা কৰি এই বিশ্লেষণ কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ আত্মবিশ্বাস বাঢ়িব, সিমানেই তেওঁলোকৰ প্ৰশ্ন কঠোৰ হ'ব, সিমানেই চৰকাৰ প্ৰয়োজন হ'লে বিব্ৰত হ'ব, আৰু চৰকাৰ বিব্ৰত হ'লে হয়তো প্ৰান্তীয় লাঞ্ছিত বঞ্চিত জনগণ তেওঁলোকৰ কিছু প্ৰশ্নৰ উত্তৰ আপোনালোকৰ প্ৰশ্নৰ মাজেদি তেওঁলোকে বিচাৰি পাব। অতিক্ৰম কৰিলোঁ বহুত কষ্টৰে, 13 চনতে 14 চনৰ পৰা আমি কৰিলোঁ। 13 চনত যেতিয়া আমি দোকানে দোকানে ঘূৰি ফুৰিছিলোঁ, তেতিয়া আমি দোকানত বহি বহি নিউজ পঠাইছিলোঁ। তেতিয়া আমি ভাবিলোঁ আমি প্ৰেছ ক্লাব এটা আমাক লাগে, আৰু যিহেতু আমি বশিষ্ঠৰ পৰা নিউজ পঠাই আছিলোঁ, সেইকাৰণে বশিষ্ঠ প্ৰেছ ক্লাবে আমি নামাকৰণ কৰিলোঁ, বশিষ্ঠৰ প্ৰেছ ক্লাব দিলোঁ। আৰু তেনেকৈ আমি আজি কৰি কৰি এতিয়াও কিন্তু আমাৰ স্থায়ী নহয়, অস্থায়ী হিচাপে মানে ভাড়া ঘৰতে ভাড়া ৰুম লৈ হ'লেও আজি আমি কষ্টত থাকিও আজি এই গৌৰৱ আনন্দ কৰিছোঁ যে আমি এটা প্ৰেছ ক্লাবৰ 9 বছৰ অতি সুন্দৰ প্ৰগ্ৰেম মানে আমি অনুষ্ঠান মানে আৰম্ভ কৰিবলৈ সুখী হৈছোঁ।